তোমার খুন, কমলাটো স্যার আজি লোকেলটো আহিছে, ভাল নহয়, সৰু সৰু, সেইটো কাৰণে নানিলোঁ। কালি আপোনাক চিঞৰ কমলা আৰু আপেল দিমে, আজি একদম গছ পকা ছাৰ, সদায় দিওঁ এইকেইটা বস্তু, মানে ফ্ৰুটছটো বেয়া বস্তু আনবা নোৱাৰি, চব্জিৰ কথাটো অলপ বেয়া হ'লে দে, সৰু বস্তু অলপ বেয়া হৈছে হৈছে। আপোনাক কৰিছোঁতো আপুনি 1 কিলো ল আপনি এটা নেমু টেঙা লৈছো আৰু সদায় লৈ থাকিম, নালাগে মোক নেমু আছে, কিবা এটা হৈছে।